Rajnath Singh hobo niki dekhor pradhanmantri Rajnath Singhok loi tatporjopurno montobbo Satyapal Malik pradhanmantri podor babe serious candidate Rajnath Singh 2024 lokoba nirbachonor pasot bharatborhor notun pradhanmantrik loi etia sorsa cholise ei sorsa arambho korise Jammu Kashmir aru Meghalayor prakton rajyapal Satyapal Malik উল্লেখযোগ্য যে Satyapal Malik যোৱা কিছুদিনত এটাৰ পাছত এটা বিস্ফোৰক মন্তব্য কৰি চৰ্চাত আছে জম্মু কাশ্মীৰৰ ৰাজ্যপাল হৈ থকা সময়তে পুলৱামা আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল পুলৱামা আক্ৰমণৰ ঘটনাক লৈ Satyapal Malik এতিয়া কেন্দ্ৰীয় চৰকাৰক তীব্ৰ সমালোচনা কৰিছে মালিকৰ মতে পুলৱামা আক্ৰমণৰ সময়ত 4খনকৈ হেলিকপ্টাৰ বিচৰা হৈছিল কেন্দ্ৰ চৰকাৰৰ পৰা কিন্তু কেন্দ্ৰ চৰকাৰে CRPFক হেই হেলিকপ্টাৰ সমূহ নিদিলে আনকি যুদ্ধ বিমানো নিদিলে কেন্দ্ৰ চৰকাৰে যাৰ বাবে অধিক ক্ষতিগ্ৰস্ত হৈছিল ভাৰতীয় সৈনিক যাৰ বাবে অধিক ক্ষতিগ্ৰস্ত হৈছিল ভাৰতবৰ্ষৰ বীৰ জোৱানসকল এই মন্তব্য কৰাৰ পাছতে দেশজুৰি চৰ্চা লাভ কৰিছিল বিষয়টো কিয়নো Satyapal Malikৰ মতে পুলৱামা আক্ৰমণ হোৱাটো বিচাৰিছিল কেন্দ্ৰীয় চৰকাৰে পুলৱামাৰ দৰে ঘটনা সংঘটিত হলে দেশত ভতৰ ধ্ৰুবীকৰণ সহজ হৈ পৰে আৰু বিজেপিৰ বিজয় সহজ হৈ পৰে পুলৱামা আক্ৰমণৰ পাছতেই 2019 চনৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল আৰু এই নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰ বাবেই পুলৱামা আক্ৰমণত বিশেষ বাধা প্ৰদান কৰা নাছিল ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বাধীন চৰকাৰে এই অভিযোগ Satyapal Malikৰ Satyapal Malik প্ৰথমতে এটা ৱেব পৰ্টেলক দি সাক্ষাৎকাৰৰ পাছতে সমগ্ৰ দেশজুৰি বিষয়টোৱে চৰ্চা লাভ কৰিছে আনকি আন্তৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো বিষয়টোৱে চৰ্চা লাভ কৰিছে পৰৱৰ্তী সময়ত বিজেপি দল আৰু কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ ঘটনাটোকে মনেহজা আখ্যা দিছে আৰু এয়া Satyapal Malikৰ খৰযন্ত্ৰ আখ্যা দিছে Satyapal Malik কিন্তু নিজৰ মততে অটল আছে বিভিন্ন মন্তব্যৰে কেন্দ্ৰ চৰকাৰক সমালোচনা কৰি আহিছে এইবাৰ সেই গৰাকী Satyapal Malik নতুন বিস্ফোৰণ ঘটাইছে Satyapal Malikৰ মতে Rajnath Singh হৈছে প্ৰধানমন্ত্ৰী পদৰ বাবে সিৰিয়াস কেন্ডিডেট Rajnath Singhক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে Satyapal Malik Satyapal Malikৰ মতে দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব লাগে Rajnath Singh পিছৰ Rajnath Singh ভাৰতৰ ৰাজনীতিত কিয় বিখ্যাত দেখৰ বৰ্তমানৰ প্ৰতিৰক্ষা মন্ত্ৰী Rajnath Singh দেখৰ প্ৰাক্তন গৃহমন্ত্ৰী Rajnath Singh বিজেপিৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি Rajnath Singh দেখৰ এগৰাকী অন্যতম শক্তিশালী ৰাজনীতিবিদ হৈছে Rajnath Singh দীৰ্ঘদিনৰ পৰা বিজেপি দলৰ হৈ কাম কৰি আহিছে Rajnath Singh 1951 চনৰ 10 জুলাইত জন্ম লাভ কৰিছিল Rajnath Singh 2019 চনৰ পৰা ভাৰতৰ 29 সংখ্যক প্ৰতিৰক্ষা মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আহিছে 2013 চনৰ পৰা 2014 চনলৈ আৰু 2005 চনৰ পৰা 2009 চনলৈ ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল Rajnath Singh আনকি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীও আছিল Rajnath Singh উত্তৰ প্ৰদেশৰ অন্য সংখ্যক মুখ্যমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিছিল Rajnath Singh অটল বিহাৰী বাজপেয়ী চৰকাৰৰ সময়ত কেন্দ্ৰীয় কেবিনেটৰ মন্ত্ৰীও আছিল Rajnath Singh 1999 চনৰ পৰা 2000 চনলৈ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল 2003 চনৰ পৰা 2004 চনলৈ কৃষি মন্ত্ৰী হিচাপেও Rajnath Singhে কাম কৰিছিল এগৰাকী আৰএছএছৰ সৈতে জড়িত ব্যক্তি দীর্ঘদিন ধৰি তেওঁ হিন্দুত্ববাদী দৰ্শনেৰে ভাৰতৰ ৰাজনীতিত বিশেষ স্থান দখল কৰিছে 1988 চনৰ পৰা 1990 চনলৈ তেওঁ ভাৰতীয় জনতা যুৱ মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি আছিল ভাৰতবৰ্ষৰ ৰাজনীতিত Rajnath Singhৰ এক বিশেষ দখল আছে আৰু Rajnath Singh এগৰাকী সৰ্বগ্ৰহণযোগ্য নেতা হিচাপে পৰিচিত এইগৰাকী Rajnath Singhক দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী পাতিব লাগে বুলি এটা বিস্ফোৰক মন্তব্য কৰিছে প্ৰাক্তন ৰাজ্যপাল Satyapal Malik Satyapal Malikৰ মতে Rajnath Singh প্ৰধানমন্ত্ৰী পদৰ বাবে সিৰিয়াস পাৰ্টি Satyapal Malikৰ এনে আহ্বানৰ পাছত এতিয়া বিজেপিৰ কি প্ৰতিক্ৰিয়া হয় হে আগন্তুক দিনত লক্ষণীয় হ'ব উল্লেখযোগ্য যে 2014 চনৰ লোকসভা নিৰ্বাচনৰ আগে আগে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পদৰ পাৰ্টি হিচাপে ঘোষণা কৰাত Rajnath Singhৰ আছিল বিশেষ ভূমিকা Rajnath Singhৰ নেতৃত্বতে দৰাচলতে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পদৰ পাৰ্টি হিচাপে ঘোষণা কৰা হৈছিল তেনে প্ৰেক্ষাপটত Rajnath Singhক লৈ Satyapal Malik যি মন্তব্য কৰিছে সেই মন্তব্য অতি গুৰুত্বপূৰ্ণ